নমস্কাৰ মই দীপ্তীয়া অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে ভালে থকাটোকে কামনা কৰি মোৰ ভিডিঅ'টো আজি আৰম্ভ কৰিলোঁ আৰু আজি এতিয়া মই গৈ আছো এইফালে এয়া এতিয়া মই গৈ আছোঁ হস্পিটেললৈ বুলি আৰু হস্পিতেললৈ কি কাৰণে গৈছোঁ কি কথা আগলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব একদম বহুত মানে লৰালৰিকৈ যাব লগা হৈছে তামোল এখন খাবলৈও নহ'ল এইগৰাকী মানে বাইদেৱে তামোল এখন দিলে একদম ভাতকেইটা খাই তামোল খাবলৈ গতিকে পিছত লগ পোৱা সেই বাইদেউগৰাকীৰ পৰা তামোল এখন খালোঁ খাই এতিয়া এয়া আহি এয়া হস্পিতেল পালোহি এয়া চাওক হস্পিটেলত আকৌ এইফালে ঘৰৰ মানুহখিনিয়ে মানে চাতি ফুটি কৰি ইফালৰ পৰা সিফালে ঘূৰি ফুৰিছে এয়া সকলোবোৰ এতিয়া আমাৰ ঘৰৰ মানুহে হয় এয়া আমি এতিয়া হস্পিটেলৰ হেৰি ভিতৰত মানে এইফালে ৰখি আছোঁ এইফালে এইবাৰ সেই নাতিৰ কাৰণে অপেক্ষা কৰি আছে আহিব কেতিয়া আহিব লাগি আছে অ একদম মানে হেৰি ভগৱানক চিন্তা কৰি আছে আৰু গোলে মন্ত্ৰী মৰি থৌ কিবা এইফালে সকলোবিলাক মানে একদম কি কৰোথৌ কি বাথৌ মনেৰে বোলে ৰখি থকা হৈছে কি হ'ব কি নহ'ব এইটো মানে হেৰিয়ত এইফালে চাওক সকলোবিলাক একদম ঘৰৰ মানুহ সেইটো সিটো গোটেইখন ৰখি আছোঁ আৰু কেতিয়াকৈ খবৰ মানে ভাল এইফালে এতিয়া এয়া আহি পাইছেহি একদম দূৰৰ পৰা আহিছে যিহেতু এইফালে মাক আহি পালেহি আৰু এইফালে ককায়েকৰ লগৰ হয় ককায়েকেই এইফালে তেওঁ মাকক লগত লৈ আহিছে আৰু তেওঁ মানে একদম চিন্তা কৰি মূৰটো ঘূৰাই আহিছে একদম অৱস্থা বেয়া আৰু এইফালে এতিয়া যাটো হয় আৰু এইফালে এতিয়া আমি চোৱা আনিব আনিবকৈ ৰখি আছোঁ এইফালে মানে এইয়া কোনোবাই আকৌ হেৰি ভনিজাজনীৰ ভিতৰত সোমাই তাই ফটো কপি মাৰিছিলে তাকে মোবাইলত এতিয়া চবেই জোপা জোপিকৈ চাইছে কেতিয়া চাম কেতিয়া চামি আছে সেইটো কষ্ট সবল সকলোৱে আশা কৰি এতিয়া আমি ৰখি আছোঁ ইতিমধ্যে আমাৰ এতিয়া ভাল খবৰটো আহি পাই গ'ল কেঁচুৱা একেবাৰে মানে হাতৰ মুখত ভৰাই চাপুক চাপুক খাবলৈ লাগিছে একদম বহুত সুস্থ বেবী হয় বেবীটো মানে বহুত ধুনীয়া হয় তিনি কেজি পাঁচশ ষাঠি গ্ৰাম আছিলে সেইটোকে তেওঁ মানে সি মানে একদম পূৰা হাত খাবলৈ ধৰিছে পূৰা মানে হেৰি ভোকত আহিছে এইফালে এতিয়া এই কেঁচুৱাটো ইজনীয়ে সিজনীয়ে মানে সকলোৱে চাবলৈ লাগিছে আৰু চবৰে মুখত এতিয়া হাঁহি আহিছে যদিও মানে এতিয়া মাক আৰু সকলোৱে মানে মাকজনী যেতিয়ালৈকে আমি দেখা নাপাওঁ তেতিয়ালৈকে আমাৰ মনবোৰ ভাল লাগি থকা নাই এইফালে মাকক যেতিয়া উলিয়াই দিব আমি মাকৰ মুখৰ মা দেখা পাম তেতিয়াহে আমাৰ শান্তি লাগিব যিমান কেঁচুৱা এতিয়া কেঁচুৱা মাক দুয়োটাকে লগতে আনি পিনি ফালে কেমিনত ৰ দিয়া হৈছে আৰু এইফালে কেঁচুৱাটোও মাকৰ ওচৰত অকণমান বোলো শুৱাই দিয়ক আৰু এইফালে এতিয়া শুৱাই দিছে মাকৰ ওচৰত আৰু এতিয়া আমি লাহেকৈ এতিয়া ঘৰলৈ যাবলৈ ৰেডি হৈছোঁ আৰু সেইফালে সকলোৱে গা ধুব লগাখিনি গা ধুব এতিয়া আৰু এইখিনি মানে ঘৰলৈ যোৱাখিনি যাব আৰু ইয়াত থকাখিনি থাকিব আৰু সেইফালে কেঁচুৱা অকণমান গাখীৰ খুৱাই দিয়া হৈছে আৰু এতিয়া মই ঘৰলৈ যাওঁ আৰু বোলো এইফালে অকণমান ঘৰলৈ লৈ যাওঁ দোকানত সোমালোঁ আৰু এইফালে ফল মূল আপেল আৰু নাৰিকলো ঘৰলৈ লৈ যাওঁ বুলি ফালে ফল মূলৰ দোকানতো সোমালোঁ সোমাই মেলি এইখিনি ইমান ধুনীয়াকৈ চাওঁচোন আপেল কমলা ধান এইবোৰ সকলোবোৰ সজাই থৈছে মই বোলো অকণমান নাচপতি তৰমুজ অকণমান আপোনালোকলৈ ভিডিঅ'টো অকণমান দি দিওঁ বোলে কল এইখিনি মানে ধুনীয়াকৈ সজাই থৈছে মানুহৰ ইমানেই ভিৰ নহয় ফল মূলৰ দোকান আছে দহ বাৰখন তথাপি প্ৰতিখন দোকানতে মানে ভিৰ আজি কালিলৈ অহা কালিলৈ যিহেতু বিশ্বকৰ্মা পূজা হয় সেইকাৰণে হয়তো মানুহৰ ভিৰ আৰু তাতে সৰু পূজা নে কিবা সেই পূজাও আছে সেইকাৰণে মানে একদম মানুহৰ বহুত ভিৰ মই ল'ৰালৰি সেই নাৰিকল আৰু আপেল ললোঁ আৰু নৈ এইফালে ঘৰলৈ বুলি ৰাওনা কৈছোঁ এইফালে এইখিনি মানুহে মানে একদম পূৰা হেৰি কৰিছে আজি বাৰু ৰাতি হয় ল'ৰাটোৱে বোলে মা বোলে মাছ লৈ যাওঁ নেকি এইফালে মাংস আগে লৈছিলে অকণমান দুটা মানুহৰ কাৰণে যিহেতু এইফালে দুজনী মাছ কাটি মেলি লৈ আনিছে আৰু এইফালে মাংসও অকণমান অনা হৈছে মা দুটাই আছোঁ আমি এতিয়া খাবৰ কাৰণে এইফালে এইখিনি মাংস অকণো ধু পখালি ল'লোঁ এইফালে মাছজনী ধুই কাটি আনিছিলে ধুই পখালি ল'লোঁ আৰু লৈ পিনি এতিয়া এইফালে মাছ হালধি নিমখ সানি লৈছোঁ সানি এইফালে ফ্ৰাই কৰিছোঁ যিজনী মাছ এনেকৈ তেলতে ফ্ৰাই কৰিলোঁ আৰু মাংস অকণ বনাই মেলি মাছজনীটো ডাঙৰ অকণমান ভিটোত থওঁ দেখিছে যদিও ভাগে মানে যথেষ্ট ডাঙৰ আৰু এইফালে অকণমান সময় লাগিব ফ্ৰাই হওঁতে তেলতে হেৰি কৰি দিছোঁ আৰু এজনী ফ্ৰাই কৰিছোঁহে আৰু এজনী আছে একদম ভাগৰ ভাগৰ লাগিছে দিনটো যিহেতু হেৰি কৰি থকা আৰু এইফালে ইয়াত এইজনী মাছটো হালধি চালধি সানি লৈছোঁ সানি লৈ এইফালে এনেকৈ মানে তেলত হেৰি কৰি দি এতিয়া ইজনী হৈ ল'বলৈ ৰখি আছোঁ ৰখাৰ পাছত ইজনীকো ফ্ৰাই কৰি মাৰোঁ তাৰপিছত এইফালে আমি খাবলৈ লাগিব দিনটো আমি মানে ইফালে সিফালে ক'তে খাবলৈ সময় পোৱা নাই আৰু এইফালে নেক্সট ডে হয় ল'ৰাটোৱে বিশ্বকৰ্মা পূজাৰ কাৰণে এইখিনি ধুইছে পতা নহয় কাৰণ কেঁচুৱা জন্ম হৈছে গতিকে মানে হেৰি পতা নহয় তথাপিতোতো ধোৱা পখলা কৰি মালা লালি পিন্ধাই দিম বুলি ভাবিছে আৰু সেইকাৰণে এইখিনি ধোৱা পখলা কৰা হৈছে বেটেৰী ৰিক্সা এইফালে বাইকখন ধুইছে আৰু এইফালে চাইকেল দুখন আৰু এইফালে গাড়ীডোখৰী গাড়ীখন হৈছে সেই পখালি অকণমান ক'লোবা আহিলে চাহ অকণমান সেনেকৈ যিখিনিয়ে খাব পৰা মানুহ সিহঁতক চাহ অকণমান দিম আৰু অন্যভাগে মানে অনা হৈছিলে যদিও কৰা নহ'ল আৰু এনেকেই সামৰণি মাৰি